নমস্কাৰ অসমবাসী ৰাইজ, আজি এটা মই গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰত। সঁচাকৈ এটা ভাল ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰত। ঘিঙৰ যিটো এটা ঘটনা হৈ গ'ল, এজনী নাবালিক ছোৱালীৰ ওপৰত যিটো এটা কাণ্ড হৈ গ'ল, যাতে নেক্সট টাইম আৰু ক'তো এনেকুৱা হ'ব নালাগে, মোৰ ফালৰ পৰা এটা আশা অনুৰোধ জনালোঁ। অখিল গগৈ ডাঙৰীয়াই সেইজনী ছোৱালীৰ ওপৰত কি মন্তব্য দিছে, যে সেই ছোৱালীজনীৰ গোটেই ৰিস্কটো আমাৰ অখিল গগৈ ডাঙৰীয়াই গাত পাতি লৈছে। হয়, আপোনালোকে নিশ্চয় ভাবিছে যে অখিল গগৈ আৰু কি গাত পাতি ল'লে। আপোনালোকে ভিডিঅ'টো চালে সঁচাকৈ নিশ্চয় বুজি পাব, অখিল গগৈ ডাঙৰীয়াই ইমান ধুনীয়াকৈ মন্তব্য দিছে সেইজনী ছোৱালীৰ ওপৰত। সকলো দায়িত্ব অখিল গগৈ ডাঙৰীয়াই গাত পাতি লৈছে। কি কি গাত পাতি লোৱা হৈছে আমি ভিডিঅ'টো চালে নিশ্চয় বুজি পাম। আহাচোন আমি এবাৰ ভিডিঅ'টো চাই লওঁ। তাই যদি দিল্লীত পঢ়িব খোজে দিল্লীত, গুৱাহাটীত পঢ়িব খোজে যদি গুৱাহাটীত, তেতিয়াহ'লে তাইক মই পঢ়ুৱাব খোজোঁ। উৎপল শৰ্মাই ইতিমধ্যে দায়িত্ব লৈছে। হ্যাঁ, যদি সদৌ অসম ছাত্ৰ সন্থাই এনেকৈ ধৰণে দায়িত্ব ল'ব পাৰে ঠিকেই আছে, কিন্তু আমাৰ পৰিয়ালৰ মোৰ পত্নীও মানে কলেজত কাম কৰে, মই ঘৰত কথা পাতি আহিছোঁ আজি, আৰু ময়ো MLA এতিয়া। গতিকে আমি যদি ইচ্ছা কৰে মোৰ ল'ৰাটোৰ নিচিনাকৈ মই পঢ়ুৱাব খোজোঁ, যদি গাঁৱৰ মানুহে বিচাৰে আৰু পৰিয়ালৰ মানুহে বিচাৰে, তেতিয়াহ'লে তাইক মই দিল্লীত পঢ়িব খোজে, অন্য ক'ৰবাত পঢ়িব খোজে, য'তে পঢ়িব খোজে, আৰু দৰকাৰ হ'লে মই একদম PhD কৰালৈকে তাইক মানে একদম মানে MA পাছ কৰা, তাৰপিছত PhD কৰালৈকে বা MSc বা PhD কৰালৈকে সমস্ত মই দায়িত্ব ল'ব খোজোঁ। যদি পৰিয়ালে বিচাৰে, মই পৰিয়ালক কৈ আহিছোঁ, যদি তেনেকৈ বিচাৰে তেতিয়াহ'লে মই মোৰ নিজৰ ছোৱালীৰ নিচিনাকৈ তাইক পুৰা পঢ়ুৱাৰ দায়িত্ব ল'ব খোজোঁ, আৰু পঢ়ুৱাই নহয় গোটেই জীৱনৰ তাই মই দায়িত্ব ল'ব খোজোঁ। মই আজি মানে এই কথাবিলাক ক'ব খোজা নাই, কাৰণ মই যিখন গাঁৱলৈ আহিছোঁ সেই গাঁওখনক লৈ কোনেও পলিটিক্স নকৰক, এই ঘটনাটোক লৈ কোনেও পলিটিক্স নকৰক। মই অনবৰতে এটাই কথা সুধিছোঁ পৰিয়ালৰ মানুহক, যে তাইৰ মানসিক অৱস্থা কেনেকুৱা। তাইৰ মানসিক অৱস্থাটো খুব বেয়া। পৰিয়ালৰ মানুহে কৈছে যে শাৰীৰিক অৱস্থা তাইৰ ঠিকেই আছে এতিয়া, কিন্তু মানসিক অৱস্থা অত্যন্ত বেয়া। গতিকে মই সেইকাৰণে ভাবোঁ যে এতিয়া মই ইয়ালৈ যেতিয়া আহিছোঁ, আজিৰ দিনটোত মোক একদম এইবিলাক কথা নুসুধিব, মই একো কথা নকওঁ। ইয়াৰ পৰা গৈ যদি ৰাস্তাত ক'ৰবাত আপোনালোকক লগ পাওঁ, মই তেতিয়াহে ক'ম দেই, বেয়া নাপাব, এইটো আৰু নকওঁ। কিন্তু মই দুটা কথা ক'লোঁ, এক নম্বৰ ফাঁচি হ'ব লাগে, যি দুটা এতিয়া অপৰাধী ধৰিবলৈ বাকী আছে, আৰু সকলো ধৰ্ষণকাৰীৰে শেষটো ফাঁচিয়ে হ'ব লাগে, একদম ন্যায়সংগতভাৱে ফাঁচি যেতিয়া দি দিব ন্যায়িক ব্যৱস্থাৰে, ফাষ্ট ট্ৰেক কোৰ্টত 2 মাহ বা 3 মাহৰ ভিতৰত, তেতিয়াহ'লে পৃথিৱীত আৰু কোনেও ধৰ্ষণ কৰিবলৈ হেৰি নাপাব। আৰু আটাইতকৈ ডাঙৰ কথা, এই গাঁওখন আমাৰ বৰভেটীৰ গাঁওখনক বচাবৰ কাৰণে, এই গাঁওখিনি অঞ্চলত যিটো সমস্যা হৈছে ৰাইজৰ, তাৰ কাৰণে দুটা পুলিচৰ কেম্প লাগে, ইয়াতে দুটা পুলিচৰ কেম্প লাগে। এই দুটা পুলিচৰ কেম্পৰ কাৰণে মই কাইলৈ অসম বিধানসভাত ক'ম, মই ক'ম যে ইয়াতে দুটা পুলিচৰ কেম্প লাগে, আমাৰ প্ৰত্যেকজন মানুহ যাতে শান্তিৰে সুস্থিৰে যাতে বসবাস কৰিব পাৰে, কোনোপধ্যে যাতে কেতিয়াও কোনোপধ্যে কোনো খিলঞ্জীয়া অসমীয়া পৰিয়ালে কেতিয়াও যাতে সংঘাত কটাবলগীয়া নহয়। এতিয়া যিহেতু এটা সংঘাত আহি গ'ল, ভয় খাইছে, গতিকে মই একদম আপোনালোকক কথা দিছোঁ যে মই অসম বিধানসভাত এই প্ৰশ্নটো উলিয়াবলৈ চাম। মই খালি অকলশৰীয়া বিধায়ক, মোক উলিয়াবলৈ চালেও মোক কেতিয়াবা নিদিয়ে আপোনালোকে জানে, তথাপি মই চেষ্টা কৰিম যিকোনো প্ৰকাৰে মই ইয়াতে যাতে পুলিচৰ কেম্প দিয়া হয়, তাৰ কাৰণে মই বিধানসভাত উলিয়াম। আৰু যদি বিধানসভাত কেনেবাকৈ মই উলিয়াব নোৱাৰোগৈ, তেতিয়াহ'লে দৰকাৰ হ'লে অসমৰ মুখ্যমন্ত্ৰীক লগ ধৰি হ'লেও মই ইয়াত দুটা কেম্প দিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে। আপোনালোকে নিশ্চয় ভিডিঅ'টো চালে নিশ্চয় গম পাইছে, অখিল গগৈ ডাঙৰীয়াই সঁচাকৈ এজন ভাল ব্যক্তি মানুহ, ভাল মনৰ মানুহ। সঁচাকৈ ইমান ধুনীয়া ধুনীয়া কথাবোৰ কৈ গৈছে যে ছোৱালীখিনিৰ যথেষ্ট যিমান যি হয় খৰচা পঢ়া শুনা আদি ইত্যাদি য'ত পঢ়িব মন কৰে, অল টোটেলি ৰিস্ক লৈছে অখিল গগৈ ডাঙৰীয়াই। সকলো সমস্ত যিখিনি যি হয় নিজৰ গাত পাতি লৈছে। সঁচাকৈ অখিল গগৈ ডাঙৰীয়াৰ ওপৰত ধন্যবাদ জনাইছোঁ। আৰু মোৰ চেনেল যদি নতুনকৈ আহিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো কৰি দিব। মই আশা কৰোঁ আপোনালোকৰ ওচৰত ভাল ভাল ভিডিঅ' লৈ আহিম। ইয়াতে ভিডিঅ'টো সমাপ্ত কৰোঁ। বাই বাই গাইছ, জয় আই অসম।